শিক্ষক দিবসৰ শুভেচ্ছা তথা শ্ৰদ্ধা জনাইছিলোঁ। আজি 5 ছেপ্টেম্বৰ শিক্ষক দিবস। এই দিবস সম্পৰ্কে সকলোৱে জ্ঞাত যদিও আজিৰ এই শুভ ক্ষণত শিক্ষক দিবসৰ বিষয়ে দুআষাৰ ক'ব বিচাৰিছোঁ। যিজন মহান ব্যক্তিৰ জন্মদিনটো শিক্ষক দিবস হিচাপে পালন কৰি আহিছোঁ তেওঁ হৈছে আমাৰ পৰম পূজনীয় ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ। 1885 চনৰ 5 ছেপ্টেম্বৰত তেওঁ তামিলনাডুৰ তিৰুতনীত জন্ম গ্ৰহণ কৰিছিল। 1939 চনৰ পৰা 1948 চনলৈকে তেওঁ বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ ভাইচ চেঞ্চেলৰ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁ আমাৰ দেশৰ দ্বিতীয়জন ৰাষ্ট্ৰপতি আছিল। তেওঁৰ জীৱন কালত তেওঁ বহুতো সন্মানেৰে বিভূষিত হৈছিল। 1954 চনত তেওঁ ভাৰত ৰত্ন সন্মানেৰে বিভূষিত হৈছিল। 1975 চনৰ 17 এপ্ৰিলত তেওঁ চিৰবিদায় মাগিছিল। 1982 চনত যেতিয়া তেওঁ দেশৰ দ্বিতীয়জন ৰাষ্ট্ৰপতি হিচাপে দায়িত্বভাৰ লৈছিল তেওঁৰ ছাত্ৰসকলে তেওঁৰ জন্মদিনটো উদযাপন কৰাৰ বাবে অনুমতি বিচাৰিছিল। তেতিয়া তেওঁ শিক্ষকসকলে সমাজলৈ আগবঢ়োৱা বৰঙণিক স্বীকৃতি দিবৰ বাবে তেওঁৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰিবলৈ অনুৰোধ কৰিছিল। তেতিয়াৰে পৰা 5 ছেপ্টেম্বৰৰ দিনটো শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে। ধন্যবাদ।